নমস্কার এই মুহূর্তত আহি পৰিছে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 19 মাৰ্চ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এনে কোন হ'ব খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি কাকোটকা বেল আইকনটো প্ৰেছ কৰাৰ লগতে ভিডিঅটোত এটাকৈ লাইক কৰি উৎসাহিত কৰিব বিএ আৰু এমএ পাছ কৰা ছাত্ৰীয়ে লাভ কৰিব স্কুটি এবার হিমন্ত বিশ্ব শর্মা এটা ডাঙর মন্তব্য বিএ আৰু এমএ পাস করা ছাত্রী সকলেও পাব স্কুটি আৰু বাকিৰো কেবাৰ বুলেট দিয়াৰ প্ৰতিশ্ৰুতি দি মামাই বান্দি দিলে এই সমস অর্থ নাসিবাগি ৰহাত ভূত বিচাৰিলে হিমন্ত বিশ্ব শর্মাই দিলে ফ্লামিংকিস মুঠতে বিজেপিক ভূত দিয়ক সকলো কৰিব হিমন্তই আত্মসহায়ক গোটৰ সোৱালী লৈ দৰাও বিচাৰিব মন্ত্রী গৰাকীয়ে ডিগ্ৰী আৰু পিজি এবাৰ পিজি পাস করা সোৱালীকো দিব স্কুটি পিছে লড়াক বুলেট দিয়া প্রসঙ্গত হিমন্ত বিশ্ব শর্মার শর্ত বুলেট দিম কিন্তু বন্তিখে উঠাবি সেইবিধ উঠাব নোৱাৰিব বুলি এনেধৰণৰ মন্তব্য কৰিছে ডক্টৰ হিমন্ত বিশ্ব শর্মাই আর তার লগতে আন বহুকেইটা মন্তব্য কৰিছে কংগ্ৰেছক কিয় এবাৰ সমালোচনা কৰিছে আৰু কংগ্ৰেছৰ পাঁচ গ্যারান্টিক এবাৰ কটাক্ষ কৰি হিমন্ত বিশ্ব শর্মাই কলে মই গ্যারান্টি নিদিও কারণ দোকানীয়েহে মালৰ গ্যারান্টি দিয়ে এবাৰ কংগ্ৰেছক সমালোচনা কৰি মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আমাৰ সরকার আহিলে 2022ৰ ভিতৰত 1,00,000 নিবনুৱাক চাকৰি দিম আৰু অৰুণোদয় আঁচনি ধন 830 টকাৰ পৰা 3,000 টকালৈ বৃদ্ধি কৰিম বুলি উল্লেখ কৰিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধী আজি আহিব অসমলৈ আৰু ৰাহুলৰ পিছতে আহি আছে প্ৰিয়ংকা পুনৰবাৰ 21 মাৰ্চত কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে জৰহাট বিমানবন্দৰত অৱতৰণ কৰি ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিব আৰু কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে ডিব্ৰুগড় বিমানবন্দৰত অৱতৰণ কৰি লাখোৱাল মহাবিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীসকলৰ সৈতে বাৰ্তালাপত অংশগ্ৰহণ কৰিব ইয়াৰ পিছতে চাবুৱাৰ দিনজয় চাহ বাগিচাৰ এক নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি পুনৰ ডুমডুমাৰ আন এখন সভাত অংশগ্ৰহণ কৰিব ৰাহুল গান্ধীয়ে আনহাতে 20 মাৰ্চত যোৰহাটলৈ গৈ মৰিয়নীৰ এখন সভাত অংশগ্ৰহণ কৰাৰ লগতে গহপুৰৰ এখন ৰাজহুৱা সভাতো অংশগ্ৰহণ কৰিব আৰু তাৰ লগতে 21 মাৰ্চত কংগ্ৰেছৰ নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে যোৰহাট বিমানবন্দৰত অৱতৰণ কৰি ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিব ইয়াৰ পিছতে হেলিকপ্টাৰ যোগে নাজিৰাত অৱতৰণ কৰি ৰাজহুৱা সভা সম্বোধন কৰিব তাৰ পাছত গোলাঘাট এবাৰ খুমটাইত ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিব আৰু কেতিয়া কত কি কৰিব সকলো কথা উল্লেখ কৰা হৈছে 22 মাৰ্চত ক্ৰমে হৰুপথাৰ কলিয়াবৰ বটদ্ৰবাত ৰাজহুৱা সভাৰ বটদ্ৰবা সত্ৰ দৰ্শন কৰিব আনহাতে নিৰ্বাচন উপলক্ষে বিজেপি অত্যধিক শংকিত বুলি মত প্ৰকাশ কৰিছে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী পৱন সিং ঘাটোৱাৰে সেয়েহে এতিয়া অসমৰ আকাশত বিজেপিয়ে দনবলৰ জৰিয়তে হেলিকপ্টাৰ উৰাবলৈ আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী গৃহমন্ত্ৰী অমিত শ্বাহসহ ইজনৰ পিছত সিজন নেতা অসমত আহিবলৈ বাধ্য হৈছে ডক্টৰ হিমন্ত বিশ্ব শর্মার সপোন কেতিয়া পূরণ নহব হিমন্ত বিশ্ব শর্মাই কেতিয়া মুখ্যমন্ত্রী হব নোৱাৰে ভিতৰি ভিতৰি তেওঁ কংগ্ৰেছ কৰি আছে বুলি এবাৰ হাগ্ৰামাৰ মন্তব্য হিমন্ত মোৰ লগত কেতিয়াও নোৱাৰে বিটিচিতে নোৱাৰিলে বিটিচিত পুনৰ আমি চৰকাৰ বনাম বুলি হাগ্ৰামা মহিলাৰে এবাৰ প্ৰত্যাহ্বান জনাইছে ডক্টৰ হিমন্ত বিশ্ব শর্মাক ৰাজ্যৰ প্ৰভাৱশালী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা আৰু বিপিএফৰ প্ৰধান হাগ্ৰামা মহিলাৰী বাগযুদ্ধত তুংগত উঠিছে এবাৰ দুই নেতাৰ ভিতৰত কোনজন শক্তিশালী তাক কবই নোৱাৰি আৰু হাগ্ৰামা এবাৰ প্ৰত্যাহ্বান জনাইছে ডক্টৰ হিমন্ত বিশ্ব শর্মাক আৰু কোনজন শক্তিশালী তাকেই কব বিচাৰিলে হাগ্ৰামাই আজি বৰচলা সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী আৰ পি শৰ্মাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহি বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰে বাসন প্ৰসংগত পুনৰবাৰ ডক্টৰ হিমন্ত বিশ্ব শর্মাক খুৰ্দাৰ সমালোচনা কৰে আৰু কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ সভাত হাগ্ৰামা মহিলাৰে কয় যে নিৰ্বাচনৰ পিছত হিমন্ত বিশ্ব শর্মা বিদেশ ভ্ৰমণলৈ যাব আৰু নিৰ্বাচনত বিজেপি পৰাস্ত হ'ব চৰকাৰ বনাব নোৱাৰে বিজেপিয়ে সেইবাবে হিমন্তই লাজত নিৰ্বাচনৰ পিছতে বিদেশলৈ যাব বুলি এবাৰ কটাক্ষ কৰিছে হাগ্ৰামা মহিলাৰীয়ে হিমন্তৰ বিদেশত বহু সম্পত্তি আছে বুলি উল্লেখ কৰিছে আমেৰিকা লণ্ডন আদি ঠাইতো আছে হিমন্ত বিশ্ব শর্মাৰ সম্পত্তি হাগ্ৰামা মহিলাৰীয়ে লগতে কয় হিমন্ত মুখ্যমন্ত্ৰী হ'ব নোৱাৰে হিমন্ততকৈ মই জ্যেষ্ঠ গতিকে মোৰ পিছতহে তেওঁৰ সুবিধা হিমন্ত কংগ্ৰেছলৈ আহিবলৈ সুযোগ মিলাই আছে আৰু কিন্তু আমি তেওঁক আহিবলৈ নিদিওঁ হিমন্তই ভিতৰি ভিতৰি কংগ্ৰেছ কৰি আছে বুলি এবাৰ হাগ্ৰামাই কটাক্ষ কৰিছে আৰু বিজেপিৰ মানুহে সেইটো বুজিব পৰা নাই বুলি উল্লেখ কৰিছে হাগ্ৰামাই
Dr. Himanta Biswa Sarmai jimane chesta korok kintu Hagramamor logot nuwaribo boli ebar kotakyo korise. BTC nirbachanor prosongo tani ani Hagrama mohilare koy jay BTC nirbachanot mur logot nuwarile Himantoi. BTC moye jikisu. Promodor lok lagi teuluke sarkar bonaleo punor BTC amari sarkar hobo boli ebar Himantok challenge dise. প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে করিমগঞ্জত খুরদার সমালোচনা কৰিছে ভাৰতীয় জাতীয় কংগ্ৰেছক আৰু কংগ্ৰেছত নাই নেতা নাই কোনো নীতি নাই কোনো আদৰ্শ বুলি এবাৰ করিমগঞ্জৰ নিৰ্বাচনী সভাত অংশ গ্ৰহণ কৰি প্ৰধানমন্ত্রী নরেন্দ্র মোদিয়ে কংগ্ৰেছক তীব্ৰ সমালোচনা কৰে ৰাজ্যত বলিছে নিৰ্বাচনী গৰম বতাহ আৰু বৃহস্পতিবাৰ প্ৰধানমন্ত্রী নরেন্দ্র মোদিয়ে করিমগঞ্জত এখন জনসভা সম্বোধন কৰি কংগ্ৰেছৰ সমালোচনাৰে কংগ্ৰেছৰ সমালোচনাৰে ঠকা খৰকা কৰে আৰু প্ৰধানমন্ত্রী কংগ্ৰেছৰ নীতিক ও সামাজিক সাংস্কৃতিক ভৌগোলিক আৰু ৰাজনৈতিক ক্ষেত্ৰৰ বাবে ক্ষতিকাৰক বুলি কটাক্য কৰে আৰু লগতে প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদিয়ে কৈছে আজি এফালে বিজেপিৰ নীতি বিজেপিৰ নেতৃত্ব আৰু আদৰ্শ আনটোফালে কংগ্ৰেছ আছে যাৰ কোনো নীতি নাই কোনো নেতা নাই আৰু কোনো আদৰ্শ নাই প্ৰধানমন্ত্রীয়ে লগতে কয় যে ইয়াত অসমলৈ চাওক কংগ্ৰেছে কাৰ বৰখাত নিৰ্বাচনী ৰণত নামিছে প্রধানমন্ত্রী নরেন্দ্র মোদিকু এইবাৰ এটা ভাষাত এটা আদৰ্শত কথা কবলৈ বাধ্য কৰাইছে আৰু তেওঁ যেতিয়া কাৰ বৰখাত নিৰ্বাচনী ৰণত নামিছে বুলি এবাৰ উল্লেখ কৰিছে বদৰুদ্দিন আজমলক এবাৰ পৰোক্ষভাৱে তেওঁ এই কথা উল্লেখ কৰিছে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে লগতে কয় অসমৰ এক বিভ্রান্তিকৰ ভিডিঅ মই দেখিলোঁ আপোনালোকেও নিশ্চয় দেখিছে ভিডিঅটোত ইয়াৰ এজন কংগ্ৰেছ নেতা মঞ্চ আছে আৰু মিছা ঘোষণা পত্র প্রস্তুত কৰিছে ঘোষণা পত্র প্রস্তুত কৰোতে যথেষ্ট কষ্ট হয় ভিডিওটো তেও কৈছে যে এতিয়া জি আছে কৈ দিও পিছত দেখা যাব এনে ধৰণে নিজৰ স্বৰূপ নিজে উদঙাই দিছে নিৰ্বাচন আহিলে এটা দলৰ নেতাই আন এটা দলৰ নেতাক সমালোচনা কৰাটো এটা সাধাৰণ কথা কাৰণ প্ৰতিটো রাজনৈতিক দলে বিচাৰে সরকার গঠন কৰিবলৈ আৰু নিজৰ গাদি দখল কৰিবলৈ প্রধানমন্ত্রী হক জিয়েই নহক অসমৰ ৰাজ্যৰ ক্ষেত্ৰ যদি মুখ্যমন্ত্রী পদে হক প্ৰতিটো ক্ষেত্ৰতে প্ৰতিজনে নিজৰ আসন গ্ৰহণ কৰিবলৈ আৰু নিজৰ গাদি দখল কৰিবলৈ প্ৰতিজনে প্ৰতিটো ৰাজনৈতিক দল হৈ তেওঁলোকে নিৰ্বাচনী প্ৰচাৰ কৰে প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদীৰ প্ৰতিশ্ৰুতি সকলো ভুৱা প্রধানমন্ত্রীর ভুয়া প্রতিশ্রুতির বাবে পাঁচ বছরত 83 কাগজ কল কর্মচারীর মৃত্যু হল আর এবার এই কথা উল্লেখ করেছে আর প্রধানমন্ত্রীর ভুয়া প্রতিশ্রুতির বাবে পাঁচ বছরত 83 জন কাগজ কল কর্মচারীর মৃত্যু হয়েছে আর কোন হতেরে তেও আকৌ আহিছে অসমলৈ বুলি এবার শ শ কর্মচারীর বিক্ষোভ প্রদর্শন করেছে অসমৰ পৰা এটা এটাকৈ কাগজ কল বন্ধ কৰাৰ পাছত এই কোনটো মুখ দেখুৱাইছে প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদীয়ে বোলে এবাৰ হাজাৰ হাজাৰ মানুহে এই প্ৰশ্ন উত্থাপন কৰিছে কাছাৰ কাগজ কলৰ কৰ্মীসকলে বৃহস্পতিবাৰে শিলচৰৰ পঞ্চকৰ্মত এক বিক্ষোভ প্ৰদৰ্শন কৰে করিমগঞ্জৰ প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদীৰ এক নিৰ্বাচনী সভাৰ আগমনৰ প্ৰতি লক্ষ্য ৰাখি এই কাৰ্যসূচী ৰূপায়ণ কৰে এই ক্ষুভুতীয়া কাগজ কলটোৰ কৰ্মচাৰীসকলে উল্লেখযোগ্য যে যোৱা বিধানসভা আৰু লোকসভা নিৰ্বাচনৰ আগত বৰাকলৈ আহি প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদীয়ে নগাঁও আৰু কাছাৰ কাগজ কল দুটা পুনৰ আৰম্ভ কৰা হ'ব বুলি প্ৰতিশ্ৰুতি দিছিল যদিও সেই প্ৰতিশ্ৰুতি তেওঁ অথবা তেওঁৰ চৰকাৰে পূৰণ কৰিব নোৱাৰিলে কিমান ভুৱা কিমান অপপ্ৰচাৰ কৰিব পাৰে প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদীয়ে বুলি শ শ জনসাধাৰণে উল্লেখ কৰিছে আৰু বৃহস্পতিবাৰৰ পুৱাৰ ভাগৰ পৰা এই বিক্ষোভ কাৰ্যসূচী পালন কৰি কাগজ কলটোৰ কৰ্মচাৰীসকলে প্ৰধানমন্ত্রীয়ে কিয় কাগজ কল দুটা পুনৰ আৰম্ভ কৰাৰ প্ৰতিশ্ৰুতি পূৰণ নকৰিলে বুলি প্ৰশ্ন কৰে প্ৰতিশ্ৰুতি পূৰণ নকৰাৰ পাছতো পুনৰ কিয় ভূত বিচাৰি আমাৰ কাষলৈ আহিছে বুলি প্ৰতিবাদকাৰীয়ে সকলে জনাইছে প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদীক নিৰ্বাচন আহিলে ৰাজনৈতিক নেতাবোৰে দেশৰ প্ৰধানমন্ত্রী ৰাজ্যখনৰ মুখ্যমন্ত্রী সকলেও কিন্তু ভূত ভিক্ষা বিচাৰি ফুৰে আৰু নানান ধৰণৰ প্ৰতিশ্ৰুতি দিয়ে কিন্তু সেইবোৰ বাস্তৱ ক্ষেত্ৰত পূৰণ কৰাটো সম্ভৱ জানো নৰেন্দ্ৰ মোদী গোবেক শ্লোগান দি সাংবাদিকৰ আগত তেওঁলোকে কয় যোৱা চাৰি বছৰ ধৰি আমি দৰমহা পোৱা নাই চৰকাৰে এতিয়াও কাগজ কলটো পুনৰ্জীৱিত কৰাৰ সিদ্ধান্ত লোৱা নাই এজনৰ পাছত আনজন কৰ্মচাৰীয়ে চিকিৎসাৰ অভাৱত খাদ্যৰ অভাৱত এইবার মৃত্যুবরণ করেছে কিন্তু ইয়ার বাবে একমাত্র দায়ী প্রধানমন্ত্রী নরেন্দ্র মোদী আর রাজ্যখনের সরকার কর্মচারী সকলে ক্ষুভিত হয়ে এই কথাটা উল্লেখ করেছে যে কাগজ কলটো বন্ধ হওয়ার বর্তমানলৈকে প্রায়
80 জনৰো অধিক কৰ্মচাৰী মৃত্যু হৈছে চিকিৎসা লাভ নকৰা খাদ্যৰ অভাৱ দৰিদ্ৰতাত এই কৰ্মচাৰীসকলে হেৰুৱাইছে প্ৰাণ ইফালে ইমানখিনি হোৱাৰ পাছতো প্ৰধানমন্ত্ৰীয়ে পুনৰ কোন হতেৰে ভূত বিচাৰি আহিছে বুলি প্ৰশ্ন কৰিছে এই প্ৰতিবাদকাৰীসকলে এই কৰ্মচাৰীসকলে অসমৰ এই এই বিক্ষোভ প্ৰধান কৰা প্ৰতিবাদকাৰী কৰ্মচাৰীসকলে 2021 চনত কংগ্ৰেছৰ চৰকাৰ পুনৰবাৰ আহিলে অসমৰ জনসাধাৰণক সন্তুষ্ট কৰিব অসমত ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী মাৰাথন ৰেলী ডিব্ৰুগড়ত কি কলে ভূপেশ বাগলে ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী গৰাকীয়ে লগতে কৈছে 200 ইউনিটকৈ বিদ্যুৎ অসম বাখিলে বিনামূলীয়া কৈ দিয়া হ'ব আৰু 2000 টকাকৈ প্ৰতি ঘৰ মহিলাক দিয়া হ'ব আৰু তৃতীয় কথাটো হৈছে 5 লাখ নিবুনা যুৱক যুৱতীক চাকৰি দিয়া হ'ব আৰু কংগ্ৰেছ চৰকাৰ আহি পোৱাৰ লগে লগে এই 5টা গ্যারান্টি সম্পূৰ্ণৰূপে 100% সাকসেছফুল হ'ব বুলি ঘোষণা কৰিছে আৰু সাহ শ্ৰমিকসকলক দিয়া হ'ব 365 টকাকৈ প্ৰতিদিনে তেওঁলোকৰ হাজিৰা আৰু অসমৰ নাগৰিকত্ব সংশোধন আইন বলবৎ কৰা নহ'ব বুলি এবাৰ এই এই প্রতিশ্রুতি 5টা প্রতিশ্রুতি 5টা গ্যারান্টির ভিতর এটা অন্যতম গ্যারান্টি হইছে অসমত যদি 2021 সনত কংগ্রেস সরকার আহে তেনহলে এনআর কা অর্থাৎ অসম নাগরিকত্ব সংশোধনী আইন সম্পূর্ণরূপে বাতিল করা হবো সমগ্র দেশতে এনআরসির কাম আরম্ভ হবো নেকি আর এই মুহূর্তে একটা ব্রিক ব্রেকিং নিউজ আহি পড়ছে এনআরসির উপর তার এনআরসি সমগ্র দেশতে আরম্ভ হব নেকি ইয়ার কাম আর ইয়াক লৈ বর্তমান সদনত সরকার স্থিতি স্পষ্ট করেছে কেন্দ্রীয় গৃহ রাজ্যমন্ত্রী আর সকলে প্রশ্ন করেছিল সমগ্র ভারতবর্ষত রাষ্ট্রীয় নাগরিকপঞ্জীর কাম আরম্ভ হব নেকি আর সমগ্র দেশের বাবে প্রযোজ্য হব নেকি রাষ্ট্রীয় নাগরিকপঞ্জী তাক লৈ চিন্তিত হয়েছিল সমগ্র দেশের মানুষ আর বুধবার রাজ্যসভার মজিয়াতে এক লিখিত প্রশ্নের উত্তর এনআরসির সন্দর্ভত সরকারের স্থিতি এবার স্পষ্ট করেছে কেন্দ্রীয় গৃহ রাজ্যমন্ত্রী নিত্যানন্দ রায় আর ইন্ডিয়ান ইউনিয়ন মুসলিম লীগের সদস্য আব্দুল ওয়াহারর এইবার প্রশ্নের উত্তর দি মন্ত্রীগুলো কেন্দ্রীয় সরকারের সমগ্র আর সমগ্র দেশ নাগরিকপঞ্জী প্রস্তুতির কোনো পরিকল্পনা নাই বলে স্পষ্ট করে দিয়ে আর উল্লেখযোগ্য যে পূর্বেও দুবার কেন্দ্রীয় গৃহ মন্ত্রণালয়ে অনুরূপ স্থিতি সদনক অবগত করেছে আর ইয়ার বিপরীতে কেবল অসমত উচ্চতম ন্যায়ালয়ের তত্ত্বাবধানত নাগরিকপঞ্জী উন্নীতকরণের কাম চলি আছে সমগ্র দেশের ভিতর কেবল অসমতে নাগরিকপঞ্জী প্রস্তুত করা হয়েছিল উচ্চতম ন্যায়ালয়ত কেন্দ্রীয় গৃহ মন্ত্রণালয়ে 2020 সনের মার্চ মাহত এনআরসির গোচরত শপথনামা দাখিল করে এনে ধরনের কৈছিল এখন সার্বভৌম রাষ্ট্রত অনাগরিকর পৃথক করবল এনআরসি প্রস্তুত এক প্রয়োজনীয় কার্য আর ডিটেনশন ক্যাম্প নির্মাণের সিদ্ধান্ত রাজ্যের কেন্দ্রীয় তেনে কোনো নির্দেশ প্রদান নকরে বলে এবার রাজ্য সরকারকে এই কথা উল্লেখ করেছে আর দেশের ন্যায় ব্যবস্থায় চিহ্নিত করা অবৈধ বিদেশীক বন্দী করে রাখবলে রাজ্য সরকারের প্রয়োজন সাপেক্ষে ডিটেনশন ক্যাম্প নির্মাণ করে কিন্তু এনে কার্যত জড়িত নহয় কেন্দ্রীয় সরকার এই সন্দর্ভত রাজ্যসভাত এক লিখিত প্রশ্নের উত্তর দি বুধবারে কেন্দ্রীয় গৃহ রাজ্যমন্ত্রী নিত্যানন্দ রায় কয় নাগরিকত্ব আইন 1955 তেনে বন্দী গৃহ নির্মাণের কথা কোয়া হওয়া নাই আর ভারতীয় নাগরিকর রাষ্ট্রীয় পঞ্জীতো তেনে গৃহ নির্মাণের কথা উল্লেখ নাই বলে উল্লেখ করেছে আর এবার রাজ্য সরকার সমূহে প্রয়োজন সাপেক্ষে তেনে বন্দী গৃহ নির্মাণ করেছে আর উল্লেখযোগ্য যে চিহ্নিত অবৈধ বিদেশীক এবার বিতরণ নোহা পর্যন্ত ডিটেনশন ক্যাম্পত এবার ডিটেনশন ক্যাম্পত রখার উদ্দেশ্য অসম সরকারে গোয়ালপাড়ার মতিয়া 45 কোটি টাকা ব্যয়ে ডিটেনশন কেন্দ্র নির্মাণ করেছে আর আনহাতে এবার অসমৰ 6 কেন্দ্রীয় কারাগারের একটা অংশ ডিটেনশন কেন্দ্রলৈ রূপান্তর করা হয়েছে আর এই কেন্দ্র সমূহ বন্দী হয়ে আছে বিদেশী ন্যায়াধীকরণের দ্বারা বিদেশী বলে ঘোষিত লোক